আজিকালি গৰুৱে খেৰ নাখায় অৱশ্যে সকলো খেৰেই নোখোৱা নহয় কিন্তু মেচিনেৰে মৰা ধানৰ খেৰত গৰুৱে মুখেই নিদিয়ে ধান কটা আৰু মৰণা মৰাৰ বাবে বৰ্তমান অত্যাধুনিক সঁজুলি ওলাইছে প্ৰতি ঘণ্টাত বাৰশৰ পৰা পোন্ধৰশ টকা ভৰি সেইবোৰ খেতিয়কে ব্যৱহাৰ কৰিছে বিশেষকৈ মৰণা মৰা সঁজুলিবিধ গ্ৰামাঞ্চলত অধিক ব্যৱহৃত হৈছে কিন্তু সেইটো মেচিনত মৰণা মৰাৰ পিছত খেৰবোৰ নোখোৱা হৈছে গৰুৱে খেতিয়কে প্ৰকাশ কৰা অনুসৰি মেচিনত ধান সুমুৱাই দিয়াৰ ফলত খেৰবোৰৰ পৰা ডিজেলৰ দৰে গোন্ধ ওলায় মৰণা মৰা মেচিনৰ পৰা তেলৰ চিটিকনি পৰাৰ বাবে খেৰবোৰ গোন্ধায় সেয়া মেচিনত মৰা ধানৰ খেৰ গৰুৱে নাখায় এই সমস্যাটোৱেই গ্ৰামাঞ্চলত গৰু পোহাটো কৰি তুলিছে অধিক জটিল আগতে ঘাঁহৰ অভাৱত খেৰৰ মেজিতেই বান্ধি হলেও গঁই গাই এজনী প্ৰতিপালন কৰিছিল কিন্তু মেচিনৰ খেৰ গৰুৱে আজিকালি মুখতে নিদিয়ে মেচিনৰ খেৰ আজিকালি পথাৰতে খেতিয়কে এৰি থৈ যায় ধান মৰাৰ পিছত পথাৰতে পেলাই থৈ আহে খেৰ নিউজ ডেস্ক ৰিপৰ্ট আজিকালি গৰুৱে খেৰ নাখায় অৱশ্যে সকলো খেৰেই নোখোৱা নহয় কিন্তু মেচিনেৰে মৰা ধানৰ খেৰত গৰুৱে মুখেই নিদিয়ে ধান কটা আৰু মৰণা মৰাৰ বাবে বৰ্তমান অত্যাধুনিক সঁজুলি ওলাইছে প্ৰতি ঘণ্টাত বাৰশৰ পৰা পোন্ধৰশ টকা ভৰি সেইবোৰ খেতিয়কে ব্যৱহাৰ কৰিছে বিশেষকৈ মৰণা মৰা সঁজুলিবিধ গ্ৰামাঞ্চলত অধিক ব্যৱহৃত হৈছে কিন্তু সেইটো মেচিনত মৰণা মৰাৰ পিছত খেৰবোৰ নোখোৱা হৈছে গৰুৱে খেতিয়কে প্ৰকাশ কৰা অনুসৰি মেচিনত ধান সুমুৱাই দিয়াৰ ফলত খেৰবোৰৰ পৰা ডিজেলৰ দৰে গোন্ধ ওলায় মৰণা মৰা মেচিনৰ পৰা তেলৰ চিটিকনি পৰাৰ বাবে খেৰবোৰ গোন্ধায় সেই মেচিনত মৰা ধানৰ খেৰ গৰুৱে নাখায় এই সমস্যাটোৱেই গ্ৰামাঞ্চলত গৰু পোহাটো কৰি তুলিছে অধিক জটিল আগতে ঘাঁহৰ অভাৱত খেৰৰ মেজিতেই বান্ধি হলেও গঁই গাই এজনী প্ৰতিপালন কৰিছিল কিন্তু মেচিনৰ খেৰ গৰুৱে আজিকালি মুখতে নিদিয়ে মেচিনৰ খেৰ আজিকালি পথাৰতে খেতিয়কে এৰি থৈ যায় ধান মৰাৰ পিছত পথাৰতে পেলাই থৈ আহে খেৰ নিউজ ডেপৰ্ট আজিকালি গৰুৱে খেৰ নাখায় অৱশ্যে সকলো খেৰেই নোখোৱা নহয় কিন্তু মেচিনেৰে মৰা ধানৰ খেৰত গৰুৱে মুখেই নিদিয়ে ধান কটা আৰু মৰণা মৰাৰ বাবে বৰ্তমান অত্যাধুনিক সঁজুলি ওলাইছে প্ৰতি ঘণ্টাত বাৰশৰ পৰা পোন্ধৰশ টকা ভৰি সেইবোৰ খেতিয়কে ব্যৱহাৰ কৰিছে বিশেষকৈ মৰণা মৰা সঁজুলিবিধ গ্ৰামাঞ্চলত অধিক ব্যৱহৃত হৈছে কিন্তু সেইটো মেচিনত মৰণা মৰাৰ পিছত খেৰবোৰ নোখোৱা হৈছে গৰুৱে খেতিয়কে প্ৰকাশ কৰা অনুসৰি মেচিনত ধান সুমুৱাই দিয়াৰ ফলত খেৰবোৰৰ পৰা ডিজেলৰ দৰে গোন্ধ ওলায় মৰণা মৰা মেচিনৰ পৰা তেলৰ চিটিকনি পৰাৰ বাবে খেৰবোৰ গোন্ধায় সেই মেচিনত মৰা ধানৰ খেৰ গৰুৱে নাখায় এই সমস্যাটোৱেই গ্ৰামাঞ্চলত গৰু পোহাটো কৰি তুলিছে অধিক জটিল আগতে ঘাঁহৰ অভাৱত খেৰৰ মেজিতেই বান্ধি হলেও গঁয়াই গাই এজনী প্ৰতিপালন কৰিছিল কিন্তু মেচিনৰ খেৰ গৰুৱে আজিকালি মুখতে নিদিয়ে মেচিনৰ খেৰ আজিকালি পথাৰতে খেতিয়কে এৰি থৈ যায় ধান মৰাৰ পিছত পথাৰতে পেলাই থৈ আহে খেৰ নিউজ ডেক্স ৰিপৰ্ট নিউ আছাম নিউজ